यूट्यूबर पा फार्ष्ट पेमेंट है देखी ने ये मैं यूट्यूबर पाई प्रथम पासी और मोर आज बहुत भल लगे पूरा पैसा पैसा हो आज मैंने एकदम रात भिडिओ आरम्भ मैंने मोर मन तो इमें फूर्ति लगे मैं एकदम गुड न्यूज न मैंने गुड न्यूज मैंने कि बाकी बेलेग गुड न्यूज बोली क्या बेलेगे पुनः दी गजब बेइज्जती है एनका गुड न्यूज नहय माने की गुड न्यूज पैसा पा गुड न्यूज है कने नमस्कार बंधु बांधवी अकल की खबर हकलु आखा करू हकलु ভালে আছে আৰু বৰ্তমান মৰু ভালে আৰু আজি মানে ইয়া তেল চেল লগাই থৈছিলু সুলেখিনি ধুবলে আৰু ধুম আৰু অলপ পাছত পানী আহিলে ধুম আৰু মই মৰ্নিং পানী নি আজি লবলে নাপালু অকমান মানে উঠা দেই হল কই বাত লৈ আজি হৈ উঠিয়ে আহিছো পাক ঘৰলে পাক ঘৰটো মানে অকমান চাফ চিকুণ কৰি লম বুলি ভাবিছো আৰু মানে আমি ইয়াতে বেছি দিন থাকিবলৈ নাপাওঁ বাৰু দেই কি নাপালো মানে চাফ চিকুণতে কৰি থাকো ভাল নেক্সট দুনি মানুহ আহে হিয়ে মানে হ'ব আৰু ধুনীয়াকৈ সেইকাৰণে মানে ভাবিলোঁ অকণ চাফা কৰি যাওঁ আৰু থৈ যাওঁ এতিয়া এইবিলাক দেখিছিলে আমি ইমান ধুনীয়াকৈ লগাইছিলোঁ কিন্তু এইবিলাক এতিয়া মই ভাবিছিলোঁ এৰুৱাই থৈ যাম নেকি বুলি ভাবিছিলোঁ কিন্তু হাজবেণ্ডে ক'লে থাকিব দিয়া আৰু কি হৈ থাকে লাগে চাওঁ কাৰোবাক দিলোঁ এতিয়া কামখিনি কৰি লওঁ আৰু যিহেতু হাজবেণ্ড নাই ঘৰত মানে ইমানেই কাম ওলাইছে কি কাম অকলে অকলে কৰিব লগা হৈছে এতিয়া মানে ডাষ্টবিন আছে এইটো ডাষ্টবিন এতিয়া মই পেলাই থৈ আহিব লাগিব যাওঁ মানে দূৰ আছে ডাষ্টবিন পেলাই এইফালে বহুত দূৰ যাব লাগে আৰু এইফালে আমাৰ তলতো পেলাব পাৰি এতিয়া যাওঁচোন ক'ত পেলাব পাৰোঁ প্ৰথমে ডাষ্টবিন सारे जिया जिया मोरो में तुमा की काखते आरो आमार इते देखिसिने इमा रोड दिसे माने जिमान बरोखन दिलो तत्नते हेरी बरोड दिबोय माने या रोड तो माने ना जाय किते रोडे रोडे होथिबो या हिल बरोखन दिसले बरोके आको माने इते रोड दिसे इमा दुनिया हायसे माने परबेक्टो रोड एक अप्रैल जिहेतु मिसा कथा कुआ दिन हेकने माने मय काखनो मिसा कथा कम इते बेलेग कले গালি পৰিব সেইকাৰণে তো মোৰ হাজবেণ্ডকে বোলো আজি প্ৰেংক এটা কৰোঁ আৰু চবে ইমান কৰি থাকে হাজবেণ্ড ৱাইফ প্ৰেংক কৰি থাকে মোৰো মন যায় দিয়কচোন কিন্তু আমাৰ মানে টাইমেই নিমিলে মানে আৰু ইমান কামত থাকে যদি মই মিছা কথা এটা ক'বলৈ হয় নহয় কি হ'ব ঠিক নাই মানে সেইকাৰণে মই নকওঁ ভয় লাগিলে মানে কাৰণ বহুত বিজি আছিলে কাৰণে নকৰিলোঁ সেইকাৰণে ভিডিঅ'টো ইমান এটা সামৰণি মাৰি দিলোঁ আৰু আজি মানে একদম মিছা কথা এটা ক'ব লাগে বুলি মই ধৰা বন্ধাকৈ লৈ ল'লোঁ সেইকাৰণে একদম মিছা কথা এটা কৈ দিলোঁ আপোনালোকে বেয়াচা নাপাব মই মানে ইউটিউবৰ পৰা যে পইচা পাইছিলোঁ বুলি কৈছিলোঁ যে সেইটো মানে মই ইউটিউবৰ পৰা পইচা পোৱা নাই একদমেই মিছা কথা এটা কৈ দিলোঁ মই ইউটিউবৰ পৰা এতিয়ালৈকে পইচা পাব পৰা হোৱা নাই মানে বহুতকণ বাকী আছে মানে এতিয়া যামগৈ যিহেতু অলপ দিনমান পাছত যামগৈ সেইকাৰণে মানে অলপ অলপ বস্তু পেকিং কৰি আছোঁ আৰু এতিয়া আমাৰ মানে ঘৰৰ বস্তুবিলাক কিছুমান নিব নোৱাৰিম মানে বহুতে তেনেকুৱা হৈছে যাওঁতে এতিয়া বস্তু কিছুমান নিব পৰা নাই সেইকাৰণে মানে এতিয়া হাজবেণ্ডে পিছত মই ঘৰত গ'লে কিনি ল'ম বুলি ভাবি মানে মোৰ কাপোৰ চিলোৱা মেচিনটো বিক্ৰী কৰি দিব লগা হ'ল আজি একদম মানে বহুত বেয়া লাগিছে মানে পইচাটো পালোঁ যদিও মানে বিক্ৰী কৰিলোঁ মানে হেঁপাহত লৈছিলোঁ কাপোৰ চিলালোঁ বাৰু দেই সেইটো মেচিনত মই বহুতখিনি কাপোৰ চিলালোঁ মানে ঘৰ গ'লে আকৌ এটা ল'ম ভালকৈ বিক্ৰী কৰিলোঁ আজি এতিয়া মনটো বেয়া লাগিলে আৰু এক এপিল বুলি আপোনালোকক একদম বহুত বেছি মিছা কথা এটা কৰিলোঁ আপোনালোকে বেয়া চাই নাপাব আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব বিশেষ মই আজি একো নেদেখাওঁ হাজবেণ্ড আহক হাজবেণ্ড আহিলে ক'ৰবাত ফুৰিব গ'লে দেখাম আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ আজিলৈ বাই বাই